প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিলে মোক, তোমাৰ প্ৰাপ্য কি কোৱা? মনৰ দুৱাৰ মেলি নিৰ্ভীকভাৱে ক'লো, তোমাৰ শক্তিখিনি দিয়া। বজ্ৰৰ গৰ্জনে বক্ষ উজাৰি ক'লে, তোমাৰ কাম্য কি কোৱা? মই ক'লো, বজ্ৰ তোমাৰ শক্তিশালী উদাত্ত কণ্ঠটি দিয়া। এদিন আকাশে ক'লে, জনৈক গীতিকাৰে অকণি আকাশ দেখোমাগে, তুমি কিয় আজি বাৰু কম্পিত কণ্ঠেৰে মাগিছা সৰ্বকাশ সত্তা? মই ক'লো, তুমি এইটো কৈছিলা ৰাতিপুৱা, যিমানে বিলাই দিবা সিমানে মহান হবা। নামেই যাৰ পৰিচয়, ডক্টৰ ভূপেন হাজৰিকা। 1924 চনত জন্ম আৰু 2011 চনত মৃত্যু। তেখেত এগৰাকী গায়ক, সুৰকাৰ, গীতিকাৰ আৰু সংগীত পৰিচালকেই নাছিল। তেখেত আছিল এগৰাকী চিত্ৰকৰ, লেখক, বিশ্ববিদ্যালয়ৰ শিক্ষক, চলচ্চিত্ৰৰ পৰিচালক তথা আলোচনীৰ সম্পাদক। জীৱনৰ কিছু সময় তেখেতে সংসদীয় ৰাজনীতিতো যোগদান কৰিছিল। মোৰ গীতৰ হেজাৰ শ্ৰোতা তোমাক নমস্কাৰ। গীতৰ সভাত তুমিয়েতো প্ৰধান অলংকাৰ। প্ৰয়াস কৰোঁ তোমাৰ মুখত হাঁহি বিলাবলে, প্ৰয়াস কৰোঁ তোমাৰ দুখত সঁচাই কান্দিবলে। তোমাৰ ক্ৰোধত ক্ৰোধান্বিত হৈও গীত ৰচো, ব্যক্তিসমূহৰ হৈ সুৰৰ শৰাই যাচো। সেই গীতৰ কুসুমেৰে আজি জীৱন জাতিষ্কাৰ। গীতৰ সভাত তুমিয়েতো প্ৰধান অলংকাৰ। ভুল যদি হয় সৃষ্টিত মোৰ, ভুল যদি হয় সৃষ্টিত মোৰ, তুমি হোৱা চিন্তিত। সমালোচনাৰ অগণিৰে পুৰি, সমালোচনাৰ অগণিৰে পুৰি, মোকো কৰা উন্নত। শৈশৱতে এখন দুখন গীতৰ সভাত গাই, মন উজাৰ কৰোঁতে বুকুত দিলা ঠাই। তোমাৰ বুকুত তপত উমৰ উদগনি পাই, জীৱনৰে দুপৰীয়াও আছো গীত গাই। গীতৰ সভাত আছিলো তোমাৰেই আৱিষ্কাৰ। গীতৰ সভাত তুমিয়েতো প্ৰধান অলংকাৰ। ডক্টৰ ভূপেন হাজৰিকাই অসম, পশ্চিমবংগ তথা ভাৰতবৰ্ষৰ অন্যান্য প্ৰদেশৰ উপৰিও চুবুৰীয়া দেশ বাংলাদেশতো এগৰাকী জনপ্ৰিয় শিল্পীৰূপে খ্যাতি লাভ কৰিছিল। তেখেতক এগৰাকী বিশ্ব নাগৰিক আৰু মানৱতাবাদী শিল্পী বুলি গণ্য কৰা হয়। অসমীয়া, বঙালী, হিন্দী, ইংৰাজী আদি বিভিন্ন ভাষাত তেখেতে সংগীত ৰচনা কৰিছিল আৰু কণ্ঠদান কৰিছিল। भूपेन हजारिका को आवाम का शायर कहना कितना जायज़ है। जिस व्यक्ति जिस फर्द की बात करते हैं लगता है वो खुद कह रहा है। उसके लबों से निकली हुई आह अपने आप शायर के होंठों का मिसरा बन जाती है। उसमें कोई फासला महसूस नहीं होता। हाँ, असमिया से हिंदी होने तक ज़रूर कुछ फासला आ गया है। काश भूपेंद्र की ज़बान के वो छोटे छोटे नुएंसेस अनुवाद हो सकते।
जैसे वो ब्रह्मपुत्रा में नाव लेके जाते हुए माझी की बात करते हैं। পৰহি পুৱাতে তুলুঙা নাওতে ৰংমন মাছলৈ গ'ল। ब्रह्मपुत्र को वहां लोक गीतों में लोहित कहते हैं। लोहित तो सब जगह नहीं जा सकता, लेकिन सागर सारे साहिल छू सकता है। रमैया माझी सब जगह पहचाना जा सकता है, और उसकी बावली रमणी वो तो कहीं भी पहचानी जाएगी। भूपिंदा उन्हीं दोनों की बात कर रहे हैं। उस दिन की बात है रमैया नाव लेके सागर गया। जाल बिछाने को जइयो रे न रमैया, जइयो रे न रमैया, तूफान आएगा। आज तो तड़के से दाई आंख फड़के रे, रुक जा रे, आज कुछ हो जाएगा। ओ उस दिन की बात है रमैया नाव लेके सागर गया। दूधूली की लाली में, सागर के पानी में, सागर की लहरों में रमैया गुम हो गया। दूधूली की लाली में, सागर के पानी में, सागर की लहरों में रमैया गुम हो गया। देती है दुहाई रे छाती पीटे हाय हाय, देती है दुहाई रे छाती पीटे हाय हाय। रमणी बावली हो गई, रमणी बावली हो गई। ओ लहर जा जमुई रात पार जा जमुई, ओ लहर जा जमुई रात पार जा जमुई, रमैया का समय हो गया। ओ रमैया का समय हो गया। लहरिया ले तो आई, रमैया की लाश लाई, लोरी सुना के गई, किनारे सुला के गई। ओ लहरिया ले तो आई, रमैया की लाश लाई, लोरी सुना के गई, किनारे सुला के गई। उस दिन की बात है रमैया नाव लेके सागर गया, नाव लेके सागर गया। সুধাকণ্ঠজনৰ গীতত সমসাময়িক সমাজ, সংস্কৃতি, ৰাজনীতি, দুৰ্নীতি আদি স্পষ্টভাৱে প্ৰতিফলিত হয়। তেখেতৰ কৰ্মৰাজিয়ে অসমৰ কলা সংস্কৃতিৰ জগতত উন্নয়ন সাধনৰ উপৰিও অসম তথা ভাৰতবৰ্ষৰ বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাটো যথেষ্টখিনি অৱদান আছে। তোমার দেখো নাম পত্র লেখা, পত্র তুমি লিখা হলা, হয়তো মোর পুরানা ঠিকানা তোমার মনত নাই।
মিছা হাসি কাৰোবালৈ বুকুতে বুকুতে তাত মোৰ ভাগেই নাই কিম্বা মোৰ পুৰণা ঠিকনা তোমাৰ মনত নাই বহু ঋতু পাৰ হৈ গ'ল মোৰো মনৰ পত্ৰ বহু লিখা যেন হ'ল মোৰ ক্ষমাও যে নাই হয়তো সেয়ে তোমাৰ অভিমানৰ পৰিধিও নাই মোৰ চিত্ৰনাট গীত কবিতাত বিচাৰিলে পাবা চাগৈ পুৰণা ঠিকনা তুমি বিচৰাহে নাই কিম্বা তোমাৰ ঠিকনা বিচৰাৰ অৱকাশ নাই পত্ৰ লেখা আজি যদি মোৰ ঠিকনা সোধা সমিধানত মৌনতাহে পাবা কাৰণ মই এক জিৰণিবিহীন বেদুইন হলো জীৱন সাহাৰাত ঠিকনা মোৰ নাই তোমার দেখো নাম পত্র লেখা পত্র তুমি নিলিখা হলা হয়তো মোর পুরনা ঠিকনা তোমার মনত না সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই পাহাৰ ভৈয়াম নদ নদী এক কৰি ৰামধেনুৰ দৰে একতাৰ ৰং সিঁচিছিল বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়ালুইত তুমি বুঢ়ালুইত বোৱা কিয় विस्तार है अपार प्रजा दोनों पार करे हाहाकार निशब्द सदा ओ गंगा तुम ओ गंगा बहती हो क्यों विस्तार है अपार प्रजा दोनों पार करे हाहाकार निशब्द सदा ओ गंगा तुम गंगा बहती हो क्यों नैतिकता नष्ट हुई मानवता भ्रष्ट हुई निर्लज्ज भाव से बहती हो क्यों इतिहास की पुकार करे हुंकार ओ गंगा की धार निर्बल जन को सबल संग्रामी समग्रोगामी बनाती नहीं हो क्यों विस्तार है अपार प्रजा दोनों पार करे हाहाकार निशब्द सदा ओ गंगा तुम ओ गंगा बहती हो क्यों
निर्बल जन को सबल संग्रामी समग्रगामी बनाती नहीं हो क्यों? विस्तार है अपार, प्रजा दोनों पार करे हाहाकार, निशब्द सदा ओ गंगा तुम, गंगा बहती हो क्यों? व्यक्ति रहे व्यक्ति केंद्रित, सकल समाज व्यक्तित्व रहित, निष्प्राण समाज को तोड़ती न क्यों? इतिहास की पुकार करे हुंकार, ओ गंगा की धार निर्बल जन को सबल संग्रामी समग्रोगामी बनाती नहीं हो क्यों? विस्तार है अपार, प्रजा दोनों पार करे हाहाकार, निशब्द सदा ओ गंगा तुम, गंगा बहती हो क्यों? स्रोतस्विनी क्यों न रही तुम निश्चय चेतन नहीं, प्राणों में प्रेरणा देती न क्यों? उन्मत्त अवनी कुरुक्षेत्र बनी, गंगे जननी नव भारत में, भीष्म रूपी सुत समर जयी जनती नहीं हो क्यों? विस्तार है अपार, प्रजा दोनों पार करे हाहाकार, निशब्द सदा ओ गंगा तुम, गंगा बहती हो क्यों? विस्तार है अपार, प्रजा दोनों पार करे हाहाकार, निशब्द सदा ओ गंगा तुम, गंगा बहती हो क्यों? विस्तार है अपार, प्रजा दोनों पार करे हाहाकार, निशब्द सदा ओ गंगा तुम, गंगा तुम, ओ गंगा तुम, गंगा बहती हो क्यों? गंगा बहती हो क्यों? 1942 চনৰ কথা মনত নপৰেনে? অগ্নিযুগৰ পিৰিঙতি মই নতুন অসম গঢ়িম, নতুন অসম গঢ়িম, নতুন অসম গঢ়িম। সৰ্বহাৰাৰ সৰ্বস্ব, সৰ্বহাৰাৰ সৰ্বস্ব পুনৰ ফিৰাই আনিম, নতুন অসম গঢ়িম, নতুন অসম গঢ়িম। নৰকংকালৰ অস্ত্ৰ সাজি শোষণকাৰীক বোধিম, নৰকংকালৰ অস্ত্ৰ সাজি শোষণকাৰীক বোধিম। সৰ্বহাৰাৰ সৰ্বস্ব, সৰ্বহাৰাৰ সৰ্বস্ব পুনৰ ফিৰাই আনিম, পুনৰ ফিৰাই আনিম, নতুন অসম গঢ়িম।
ধর্ম ব্যবসায়ীর ঠাই নাই তার, জাতির অহংকার লয় পাব তার। ধর্ম ব্যবসায়ীর ঠাই নাই তার, জাতির অহংকার লয় পাব তার। অস্পৃশ্যতার মহাদানবক আপন হাতের নাহিম, নতুন অসম গঢ়িম, নতুন অসম গঢ়িম। হরিজন পাহাড়ি হিন্দু মুসলিমৰ, বড়কোচ চুতীয়া কছাৰী আহোমৰ, অন্তৰ্ভেদী মৌ বোৱাম। ভেদা ভেদৰ প্ৰাচীৰ ভাঙি, ভেদা ভেদৰ প্ৰাচীৰ ভাঙি, সাম্যৰ সৰগ ৰচিম, সাম্যৰ সৰগ ৰচিম। নতুন অসম গঢ়িম, নতুন অসম গঢ়িম। অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম, নতুন অসম গঢ়িম, নতুন অসম গঢ়িম। তোক কিহেৰে পুজিমে, আই তোৰ চৰণে দুখানি। আয়ো কিহেৰে পুজিমে তোক, আয়ো জীয়ন্দি পুজিমে তোক। আই তোৰ মৰমী কোলাতে, আই মই জনমে লোভিলো। আই তোৰ কিহেৰে খুজিমে ধাৰ, আয়ো জীয়ন্দি খুজিমে ধাৰ। শ্যামলী কোলাতে পাহাড়ে ভয়ামে খেলিলো কত না খেলা। আয়ো আয় শ্যামলী কোলাতে পাহাড়ে ভয়ামে খেলিলো কত না খেলা। আই তোর মরম উর্নি গরি, আয়ো লুইত হই বাগরে। আয়ো শান্তি সাগরলে বুলি, আয়ো মহামিলনলে বুলি। আই তো কিহেরে পুজিমে, আই তোর শরণে দুখানি। আয়ো কিহেরে পুজিমে তো, আয়ো জীয়ন্দি পুজিমে তো। আয়ো জীয়ন্দি পুজিমে তো, আয়ো জীয়ন্দি পু